স্কুলৰ বাৰান্দাত ভৰি নিদিয়া এগৰাকী শিক্ষয়িত্ৰী। বাইদেউ মন গ'লে আহে, মন নগ'লে নাহে। 30 জন শিক্ষাৰ্থীৰ জীৱনলৈ নামি আহিছে অন্ধকাৰ। শিক্ষক নথকা বিদ্যালয়লৈ আহি মাছ মাৰিবলৈ গুচি যায় ছাত্ৰ। ৰাজ্যৰ শিক্ষামন্ত্ৰী মহোদয়, এয়াই নেকি ৰাজ্যৰ শিক্ষাখণ্ডৰ নমুনা? এইখন গহপুৰৰ মেইল বজাৰৰ হেলেম দুকুটিমুখ প্ৰাথমিক বিদ্যালয়। 3 মাহ ধৰি বিদ্যালয়ৰ বাৰান্দা গছকা নাই এইখন বিদ্যালয়ৰ একমাত্ৰ শিক্ষয়িত্ৰী ৰূপালী গগৈয়ে। ঘৰত বিশেষ কাম নাথাকিলে কেতিয়াবা বিদ্যালয়লৈ আহে বাইদেউ। কিন্তু বাইদেউ বিদ্যালয়লৈ নাহিলেও 2টা কাম কৰে খুব নিপুণকৈ। ইয়াৰে এটা বিদ্যালয়ৰ তলা খুলিবলৈ ছাত্ৰক নিৰ্দেশ দিয়া, আৰু আনটো হ'ল মাহৰ মূৰত দৰমহাকেইটা লোৱা। প্ৰাথমিক বিদ্যালয়খন দীৰ্ঘদিন ধৰি বন্ধ হৈ থকা ঘটনাই আচৰিত কৰি তুলিছে সচেতন ৰাইজক। স্কুলখনৰ গতি দেখি আমাৰ দুখ লাগিছে। ৰাস্তাতে সদায় অহা যোৱা কৰোঁ, দেখোন স্কুলত দৰ্জা খোলা থাকে, শিক্ষক নাথাকে, ল'ৰা ছোৱালী আহে, আহি ল'ৰা ছোৱালী মাছ মাৰিব লাগে। কিয়, যিহেতু দুখীয়া ঘৰৰ ল'ৰা ছোৱালী ইয়াত পঢ়িছে, সেই ল'ৰা ছোৱালীবিলাক এতিয়া ভৱিষ্যত অন্ধকাৰৰ ফালে ঠেলি দিয়া হৈছে। এইবিলাক কৰিব নাপায়, শিক্ষাক লৈ অৱহেলা কৰিব নাপায়। শিক্ষা ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ কিন্তু খেলা খেলিব নালাগে। আজি প্ৰায় 20-22 দিন স্কুলখন বন্ধ হৈ আছে। মই ইয়াত অহা যোৱা দেখুৱাই স্কুলখনৰ গতি, কিন্তু মই অভিভাৱক নহ'লেও মই এই গাঁওখনৰ এজন সচেতন ব্যক্তি, মোৰ এৰিয়াৰ সেই সচেতন ব্যক্তি হিচাপে মই দুআষাৰ ক'ব লাগিব বা সুধিব লাগিব। সেইদিনা এজনী মানুহ খোজোতে কৈছে, নাই বাইদেউ কয় দৰ্জাখন খুলি থ'বলৈ, পিছত বাইদেউ নাহে, মাষ্টৰী নাহে, দৰ্জা খুলি থ'ব লাগে। ল'ৰা ছোৱালী প্ৰায় 25-30জন ল'ৰা ছোৱালী আছে। এই 25-30জন ল'ৰা ছোৱালীক এজন শিক্ষকে এইখিনি গতি কৰি আছে। যদি শিক্ষকজনে ছুটি লৈছে বা তেওঁৰ কিবা অসুবিধা হৈছে, কিন্তু বেলেগ এজন অস্থায়ী হিচাপে দি হ'লেও এই ল'ৰা ছোৱালী ভৱিষ্যতৰ ফালে অলপ ধ্যান দিব লাগিছিলে অসম চৰকাৰে বা শিক্ষামন্ত্ৰীয়ে। শিক্ষামন্ত্ৰীয়ে বহি আৰু ফুলজাৰি ভাষণ মাৰি সেইবিলাক কৰাটো আমি কামনা নকৰোঁ। কিন্তু গাঁও এৰিয়াবিলাক ডেভেলপ কৰিব লাগে। গাঁও এৰিয়াৰ স্কুল গাঁও এৰিয়াৰ ৰাস্তা ঘাট, গাঁও অঞ্চল ভিতৰটো কি হৈছে, ভিতৰখিনিৰ ফালে চকু দিব লাগে, নজৰ দিব লাগে। তাকেই মোৰ কামনা, আৰু যাতে এনেকুৱা খেল এই ল'ৰা ছোৱালী ভৱিষ্যতলৈ নেখেলে।